খোৱাং শালমাৰী চাহ বাগিচাত কীৰ্তি ছাত্ৰ ছাত্ৰীক ঘৰে ঘৰে সম্বোধনা আচাৰ। আজি অসম চাহ জনজাতি ছাত্ৰ সন্থা আচাৰ মৰাণ শাখাৰ অন্তৰ্গত শালমাৰী উপশাখাই সদ্যঘোষিত উচ্চ আৰু উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত পৰীক্ষাত সুখ্যাতিৰে উত্তীৰ্ণ হোৱা ছাত্ৰ ছাত্ৰীক ঘৰে ঘৰে গৈ সম্বৰ্ধনা জনায়। সম্বৰ্ধনা অনুষ্ঠানত উপস্থিত থাকে মৰাণ শাখাৰ সহকাৰী সম্পাদক দীপক চাহু আৰু ভাৰপ্ৰাপ্ত সভাপতি চিন্টু মানকিনৰ লগতে উপশাখাৰ সম্পাদক ৰোহিত নায়ক, সহ সম্পাদক বিপুল কৰ্মকাৰ, দশৰথ বৰাইকে প্ৰমুখ্যে কৰি শাখাৰ সকলো বিষয়ববীয়া। আজি শালমাৰী উপশাখাৰ উদ্যোগত শালমাৰীত যিসকল ছাত্ৰ ছাত্ৰীয়ে 2022 বৰ্ষৰ উচ্চ আৰু উচ্চতৰ মাধ্যমিক শিক্ষান্ত পৰীক্ষাত তেওঁলোকক প্ৰথম আৰু দ্বিতীয় স্থান দখল কৰিছিলে, তেওঁলোকক ঘৰে ঘৰে গৈ তেওঁলোকৰ সম্বৰ্ধনা পত্ৰ আৰু গামোচাৰে তেওঁলোকক সম্বৰ্ধনা জনোৱা হয়। লগতে তেওঁলোকৰ উজ্জ্বল ভৱিষ্যত কামনা কৰাৰ লগতে আগন্তুক দিনবিলাকত তেওঁলোকৰ যাতে আৰু ভালদৰে পঢ়া শুনা কৰি কিনে আৰু ভালকৈ তেওঁলোক উত্তীৰ্ণ হ'ব পাৰে তাৰ বাবে শালমাৰী উপশাখাৰ তৰফৰ পৰা তেওঁলোকক অভিনন্দন জনোৱা হয়। আৰু লগতে আগন্তুক যিবিলাক পৰীক্ষা উত্তীৰ্ণ হ'ব তেওঁলোককো ভালদৰে পৰীক্ষা দি মেলি উত্তীৰ্ণ হ'বৰ কাৰণে সকলোকে তেওঁলোকে